হেল্ল' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো চাওক। ফুল এপাহ বনাইছোঁ কেনেধৰণে। ইয়াত মই প্ৰথমতে লাইট য়েল্লোৰ লগত অলপ অৰেঞ্জ কালাৰ মিক্স কৰি পেলাই এনেধৰণে দিছোঁ। ৱাটাৰ কালাৰৰ ওপৰত দেখুৱাইছোঁ আজিৰ ভিডিঅ'টো। গতিকে ফুল এপাহ ৱাটাৰ কালাৰত কি ধৰণে বনাব পাৰি ইয়াকে দেখুৱাই আছোঁ ভিডিঅ'খনত। ৱাটাৰ কালাৰত পানীৰ পৰিমাণটো বেছি থাকিব, গতিকে এনেধৰণে ব্ৰাছত বেছিকৈ পানী ল'ব লাগে। এনেধৰণে দেখুৱাই দিছোঁ। লাইট ডিপকৈ য'ত লাইট লাগে তাত অলপ য়েল্ল' কালাৰটো বেছিকৈ দি দিলেই হ'ল, আৰু অৰেঞ্জ মিক্স কৰি পেলাই এনেধৰণে দেখুৱাইছোঁ। ইয়াতো সৰু এপাহ ফুল দেখুৱাইছোঁ। সকলোৱে ধৰিবই পাৰিছে এইটো লিলি হয়, কিন্তু এই লিলিটোৰো এটা নাম আছে। আপোনালোকে ভিডিঅ'টো শেষৰলৈকে চালে গম পাব এইটো কি লিলি হয়। এনেধৰণে অকণমান ডাৰ্ক কৰি দিছোঁ। এইটো এটা সৰু কলি নিচিনা দেখুৱাইছোঁ। পাত এনেধৰণে লাইটকৈ দেখুৱাই দিছোঁ প্ৰথমত। তাৰপিছত য'ত ডাৰ্ক লাগে তাত ডাৰ্ক কৰি দিলেই হ'ল। ৱাটাৰ কালাৰৰ এটা কথা হৈছে যে প্ৰথমতে আমি ডাৰ্ক কৰিব নালাগে। ৱাটাৰ কালাৰত প্ৰথমতে ডাৰ্ক কৰিলে তাত লাইট কালাৰ দিবলৈ বৰ অসুবিধা হয়। গতিকে আমি ৱাটাৰ কালাৰত প্ৰথমতে লাইট কালাৰ দি তাৰ ওপৰতহে ডিপকৈ য'ত যেনেধৰণে লাগে আমি শ্বেডিঙৰ জৰিয়তে কৰি দিব পাৰোঁ। প্ৰথমতে যদি ডাৰ্ক কৰি দিয়া হয়, তাৰপিছত তাৰ ওপৰত আৰু আমি শ্বেডিং কৰি দেখুৱাবলৈ অসুবিধা হয়। এনেধৰণে অকণমান ডাৰ্ক কৰি দিছোঁ। এতিয়া অলপ ডাৰ্ক গ্ৰীনেৰে এনেকৈ পাতকেইটা দেখুৱাই দিছোঁ। তেতিয়া ধুনীয়াকৈ হাইলাইট কৰি দেখুৱাব পৰা যায়, যেতিয়া আগতে লাইটকৈ দি তাৰপিছত হাইলাইট কৰি ডিপ কালাৰ দি পেলাই দেখুৱাব পৰা যায়। এইখিনিতে অকণমান ব্লেক মিক্স কৰি পেলাই দেখুৱাই দিছোঁ। এইখিনি অকণমান লাইট কৰি দিছোঁ। এনেধৰণে ধুনীয়াকৈ ফুলপাহ কালাৰ কৰি দিছোঁ।
এইটো কলিটো দেখুৱাই দিছোঁ। লাইনবিলাক অলপ ডাৰ্ক কৰি দিছোঁ। ডাৰ্ক কৰিবৰ কাৰণে ইয়াত অৰেঞ্জৰ লগত অলপমান ব্লেক মিক্স কৰি পেলাই এনেকৈ লাইনবোৰ অলপ ডাৰ্ক কৰি দেখুৱাই দিছোঁ। ইয়াত দেখিছেনে ব্লেক সৰু সৰুকৈ স্পট দি দিছোঁ। এইটোৱে একচুৱেলি ফুলটো লিলিয়ে হয়, কিন্তু এই স্পটৰ কাৰণে হয়তো ইয়াক টাইগাৰ লিলি বুলি কয়। এই সৰু সৰু ব্লেক স্পট আছে, সেইকাৰণে এই ফুলপাহৰ নাম টাইগাৰ লিলি হয়। দেখিছেনে? এতিয়া অলপ এনেকৈ বেকগ্ৰাউণ্ড দি দিছোঁ যাতে ফুলপাহ জিলিকি উঠে। এনেধৰণে যিকোনো কালাৰ দি বেকগ্ৰাউণ্ড দিব পাৰে। বেকগ্ৰাউণ্ড দিলে ফুলপাহ ধুনীয়াকৈ জিলিকি উঠিব। ভিডিঅ'টো ভাল লাগিলে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।